বিজেপিক ধ্বংস কৰিছে সাংসদ ৰঞ্জিত দত্তই। এই অভিযোগ বিহালীৰ একাংশ বিজেপি কৰ্মীৰ। ৰঞ্জিত দত্ত ডাঙৰীয়াই যিটো কৰি আছে ইয়াতে একচুৱেলি তেওঁ বিজেপিটো ধ্বংস হোৱাটো বিচাৰিছে। তেওঁৰ এতিয়া শেষ সময়ত তেওঁ বিজেপিটো ইয়াত হয়তো বিচৰা নাই। 15 নং ৰাষ্ট্ৰীয় ঘাইপথত মন্ত্ৰী পীযুষ হাজৰিকাক আগচি এই অভিযোগ দি থকাৰ পূৰ্বে বিহালী সমষ্টিৰ আন এগৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ জয়ধ্বনি দিলে মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখত। অৰ্থাৎ উপনিৰ্বাচনৰ পূৰ্বে দুটা ফৈদত বিভক্ত হৈছে বিহালী বিজেপি। দলৰে দুটা ফৈদৰ কাণ্ড দেখি বিবুধিত পৰিল মন্ত্ৰীগৰাকী। নিজকে বিজেপিৰ সাধাৰণ কৰ্মী বুলি কৈ টিকট প্ৰসংগত মুখ্যমন্ত্ৰী আৰু ৰাজ্যিক সভাপতিয়েহে থিৰাং কৰিব বুলি দুই ফৈদক জনাই দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। আনকি বিহালী সমষ্টিৰ টিকট প্ৰদানত ৰঞ্জিত দত্তই গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি জনালে মন্ত্ৰী পীযুষ হাজৰিকাই। দেওবাৰে পুনৰ স্পষ্ট হ'ল বিহালী বিজেপিৰ উলম্ব বিভাজন। এটা ফৈদত আছে প্ৰাক্তন সাংসদ পল্লৱ লোচন দাস আৰু আনটো ফৈদত জয়ন্ত বৰা। এইজন জয়ন্ত বৰা সাংসদ ৰঞ্জিত দত্তকে ধৰি একাংশ পুৰণি বিজেপিৰ পচন্দৰ প্ৰাৰ্থী বুলিও চৰ্চা চলিছে বিহালীত। ৰাজ্যত উপনিৰ্বাচনৰ দিন ঘোষণাৰ পাছতে প্ৰাৰ্থিত্বক লৈ সংঘাত বৃদ্ধি পাব বুলি আশংকা বিহালী বিজেপিৰ নেতা কৰ্মীৰ। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিজেপিক ধ্বংস কৰিছে সাংসদ ৰঞ্জিত দত্তই। এই অভিযোগ বিহালীৰ একাংশ বিজেপি কৰ্মীৰ। ৰঞ্জিত দত্ত ডাঙৰীয়াই যিটো কৰি আছে ইয়াতে একচুৱেলি তেওঁ বিজেপিটো ধ্বংস হোৱাটো বিচাৰিছে। তেওঁৰ এতিয়া শেষ সময়ত তেওঁ বিজেপিটো ইয়াত হয়তো বিচৰা নাই। 15 নং ৰাষ্ট্ৰীয় ঘাইপথত মন্ত্ৰী পীযুষ হাজৰিকাক আগচি এই অভিযোগ দি থকাৰ পূৰ্বে বিহালী সমষ্টিৰ আন এগৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ জয়ধ্বনি দিলে মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখত। অৰ্থাৎ উপনিৰ্বাচনৰ পূৰ্বে দুটা ফৈদত বিভক্ত হৈছে বিহালী বিজেপি। দলৰে দুটা ফৈদৰ কাণ্ড দেখি বিবুধিত পৰিল মন্ত্ৰীগৰাকী। নিজকে বিজেপিৰ সাধাৰণ কৰ্মী বুলি কৈ টিকট প্ৰসংগত মুখ্যমন্ত্ৰী আৰু ৰাজ্যিক সভাপতিয়েহে থিৰাং কৰিব বুলি দুই ফৈদক জনাই দিলে মন্ত্ৰী পীযুষ হাজৰিকাই। আনকি বিহালী সমষ্টিৰ টিকট প্ৰদানত ৰঞ্জিত দত্তই গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি জনালে মন্ত্ৰী পীযুষ হাজৰিকাই। দেওবাৰে পুনৰ স্পষ্ট হ'ল বিহালী বিজেপিৰ উলম্ব বিভাজন। এটা ফৈদত আছে প্ৰাক্তন সাংসদ পল্লৱ লোচন দাস আৰু আনটো ফৈদত জয়ন্ত বৰা। এইজন জয়ন্ত বৰা সাংসদ ৰঞ্জিত দত্তকে ধৰি একাংশ পুৰণি বিজেপিৰ পচন্দৰ প্ৰাৰ্থী বুলিও চৰ্চা চলিছে বিহালীত। ৰাজ্যত উপনিৰ্বাচনৰ দিন ঘোষণাৰ পাছতে প্ৰাৰ্থিত্বক লৈ সংঘাত বৃদ্ধি পাব বুলি আশংকা বিহালী বিজেপিৰ নেতা কৰ্মীৰ। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।